ছত্তীশগড়ত 7 নৱেম্বৰত নিৰ্বাচন আৰু নিৰ্বাচনৰ পূৰ্বে ছত্তীশগড়ৰ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলৰ বিৰুদ্ধে কেতবোৰ দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে। এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে তদন্ত আৰম্ভ কৰিছে। জুলাইৰ পৰাই 2022 চনৰ জুলাইৰ পৰাই এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে তদন্ত কৰি আছিল, কিন্তু অতি সম্প্ৰতি মহাদেৱ লটাৰী কোম্পানীটো, যিটো এটা অনলাইন লটাৰী কোম্পানী, সেই কোম্পানীটোৱে 508 কোটি টকা মুখ্যমন্ত্ৰীগৰাকীক আদায় দিয়াৰ কিছু তথ্য এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে লাভ কৰা বুলি দাবী কৰে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে সেই ধন লাভ কৰিছিল নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ বা নিৰ্বাচনত খৰচ কৰিবলৈ বুলি ই ডিয়ে ক'ব খোজে। অতি সম্প্ৰতি 5 কোটিতকৈ অধিক টকা জব্দ হৈছে ছত্তীশগড়ত, আৰু সেই টকা এই মহাদেৱ নামৰ কোম্পানীটোৱে প্ৰেৰণ কৰিছিল বুলি ই ডিয়ে ক'ব খোজে। হাৱালা ট্ৰেঞ্জেকশ্যনৰ যোগেদি ডুবাইৰ পৰা ছত্তীশগড় পাইছিলগৈ সেই টকা, এই দাবী এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ। জুলাইৰ পৰাই 2022 চনৰ জুলাইৰ পৰাই তদন্ত আৰম্ভ হৈছিল, আৰু এই তদন্তত 450 জনক গ্ৰেপ্তাৰ কৰা হৈছে, 72টা গোচৰ ৰুজু কৰা হৈছে, 191টা লেপটপ উদ্ধাৰ কৰা হৈছে, 850টা মোবাইল ফোন উদ্ধাৰ কৰা হৈছে, 200খন ATM ইডিৰ হাতত পৰিছে, আৰু 1.5 কোটি টকাও ছত্তীশগড়ৰ বিভিন্ন অঞ্চলৰ পৰা উদ্ধাৰ হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক'ব খোজে কংগ্ৰেছে মহাদেৱকো নেৰিলে। কংগ্ৰেছে ক'ব খোজে এয়া ইডি বিজেপিৰ চুটলিপিত পৰিচালিত হৈছে, আৰু যিহেতু বিজেপি শংকিত হৈছে, যি পৰাজয় সেই পৰাজয় অনিবাৰ্য, পৰাজয়ৰ পৰা হাত সাৰিবলৈ ই ডিক ব্যৱহাৰ কৰি বিজেপিয়ে নিৰ্বাচনী বৈতৰণী পাৰ কৰিছে বুলি কংগ্ৰেছৰ অভিযোগ। ছত্তীশগড়ত 7 নৱেম্বৰত নিৰ্বাচন আৰু নিৰ্বাচনৰ পূৰ্বে ছত্তীশগড়ৰ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলৰ বিৰুদ্ধে কেতবোৰ দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে। এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে তদন্ত আৰম্ভ কৰিছে। জুলাইৰ পৰাই 2022 চনৰ জুলাইৰ পৰাই এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে তদন্ত কৰি আছিল, কিন্তু অতি সম্প্ৰতি মহাদেৱ লটাৰী কোম্পানীটো, যিটো এটা অনলাইন লটাৰী কোম্পানী, সেই কোম্পানীটোৱে 508 কোটি টকা মুখ্যমন্ত্ৰীগৰাকীক আদায় দিয়াৰ কিছু তথ্য এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে লাভ কৰা বুলি দাবী কৰে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে সেই ধন লাভ কৰিছিল নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ বা নিৰ্বাচনত খৰচ কৰিবলৈ বুলি ই ডিয়ে ক'ব খোজে। অতি সম্প্ৰতি 5 কোটিতকৈ অধিক টকা জব্দ হৈছে ছত্তীশগড়ত, আৰু সেই টকা এই মহাদেৱ নামৰ কোম্পানীটোৱে প্ৰেৰণ কৰিছিল বুলি ই ডিয়ে ক'ব খোজে। হাৱালা ট্ৰেঞ্জেকশ্যনৰ যোগেদি ডুবাইৰ পৰা ছত্তীশগড় পাইছিলগৈ সেই টকা, এই দাবী এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ। জুলাইৰ পৰাই 2022 চনৰ জুলাইৰ পৰাই তদন্ত আৰম্ভ হৈছিল, আৰু এই তদন্তত 450 জনক গ্ৰেপ্তাৰ কৰা হৈছে, 72টা গোচৰ ৰুজু কৰা হৈছে, 191টা লেপটপ উদ্ধাৰ কৰা হৈছে, 850টা মোবাইল ফোন উদ্ধাৰ কৰা হৈছে, 200খন ATM ইডিৰ হাতত পৰিছে, আৰু 1.5 কোটি টকাও ছত্তীশগড়ৰ বিভিন্ন অঞ্চলৰ পৰা উদ্ধাৰ হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক'ব খোজে কংগ্ৰেছে মহাদেৱকো নেৰিলে। কংগ্ৰেছে ক'ব খোজে এয়া ইডি বিজেপিৰ চুটলিপিত পৰিচালিত হৈছে, আৰু যিহেতু বিজেপি শংকিত হৈছে, যি পৰাজয় সেই পৰাজয় অনিবাৰ্য, পৰাজয়ৰ পৰা হাত সাৰিবলৈ ই ডিক ব্যৱহাৰ কৰি বিজেপিয়ে নিৰ্বাচনী বৈতৰণী পাৰ কৰিছে বুলি কংগ্ৰেছৰ অভিযোগ।